মাঘৰ অন্তিমটো ৰবিবাৰ চলাই সহজাই বৃন্দাবনে আলো ভাই, বছৰৰ বাৰটা মাহৰ অন্যতম মাহ মাঘ। ভাই রে ভাই দেখো গয়া আনন্দ নয়নে আলো ভাই চলাই সহজাই বৃন্দা বনে আলো ভাই, সকলো ফালে যেন এক অনবিল আনন্দ। জয় ভোগালী বিহুৱে কঢ়িয়াই অনা সেই আনন্দ ফূৰ্তি গোটেই মাহজুৰি অন্ত নাই। মাঘৰ শেষটো ৰবিবাৰো সেই একেই আনন্দ ফূৰ্তিৰ পৰিৱেশ দেখিবলৈ পোৱা গ'ল পবিত্ৰ বটদ্ৰৱ থানত। পুৱাৰে পৰা মহাপুৰুষজনৰ পবিত্ৰ বটদ্ৰৱ থানত ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ ভক্তৰ আগমন ঘটা পৰিলক্ষিত হয়। আমাৰ মাঘ মাহৰ অন্তিমটো ৰবিবাৰ আপোনালোকে সকলোৱে দেখা পাইছে যে লোকে লোকান্য হৈ পৰিছে, অসমৰ বিভিন্ন স্থানৰ পৰা ভক্তপ্ৰাণ আহি ইয়াত উপস্থিত হৈছে। হৰিনাম, কেৱল হৰিনামৰ ধ্বনি সকলো দিশতে, গোটেই সকলো ৰাইজক, অসমৰ সমূহ জনসাধাৰণক, সকলো ভক্তপ্ৰাণ ৰাইজক আমি শ্ৰী শ্ৰী বটদ্ৰৱ থান পৰিচালনা সমিতিয়ে আমি ধন্যবাদ আমি জ্ঞাপন কৰিছোঁ। আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ এই কাৰণেই যে তেওঁলোকে মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ অনুৰাগী হৈ গুৰুজনাৰ সৃষ্টি আৰু কৃষ্টিৰাজি অক্ষুণ্ণ ৰাখিবৰ কাৰণে, বিশ্ব দৰবাৰ প্ৰতিষ্ঠা কৰিবৰ কাৰণে, সবলভাৱে প্ৰতিষ্ঠা কৰিবৰ কাৰণে ব্যক্তিগতভাৱে হ'লেও যি প্ৰয়াস চলাইছে নিশ্চিতভাৱে এইটো আদৰণীয়। সকলোৱে গুৰুজনাৰ থান দৰ্শন কৰি আশীষ গ্ৰহণ কৰাৰ লগতে বছৰৰ শেষবাৰৰ বাবে একেলগে ভোজ ভাত খাই যেন বিদায় জনালে ভোগৰ এই ভোগালী মাহক। মোৰ বহুত ভাল লাগিছে, আগতেও আহিছোঁ আৰু আজি বহুত ভাল লাগিছে, সেৱা কৰিছোঁ, মাহঁতৰ লগত আহিছোঁ, বাহঁতো আহিছে, স্পেচিয়েলি মোৰ এক্সাম আছে তাৰ কাৰণেও আহিছোঁ, বহুত ভাল লাগিছে আহি পেলাই। ভোগালীক এনেদৰে যেন বিদায় দি সকলো এতিয়া সাজু ফাকুৰ ৰঙেৰে ৰঙীন হ'বলৈ। বটদ্ৰৱৰ পৰা প্ৰাঞ্জল বৰা, নিউজ 7 অসম।